Denarong Press Club atumpen Dokmuka Police Station o Sikkimi Senat Kumar Mudo ya phan kar bia pohu pen karchodam lapen police station angkang theng pia claim ke an parta non malam kache dan sai phangki dong alama puthak che rok tok America pe do pon ja phan kaching ki kache than patopon Denarong Press Club atumpen piniada porphai sir ke ba por malom pen Dokmuka Police Station au Sikkimi Senat Kumar Mudo ya phan kar bia pohu pen karchodam Karachodam apurahut Dokmuka Police Station o Sikkimi Senat Kumar Mudoi lapen Denarong Press Club atumangbong non malong arak atumangbong kachathan sai phangkidong alampen rongarlo ahok hialam penaan kangdang aputak Dokmuka Police Station o Sikkimi pen Denarong Press Club atumpen cirokdok amai kapido ponjalong kachirap kachitudun japan o Sikkimi pen lamchak chipidun Apitu Denarong Press Club atumpen Dokmuka Police Station angkang theng pia klimso ke ea saita dek pontu Aji Dokmuka thana antogot Dengao amar reporter sangbadik bondhu sokolor logot sinaki hobole pai khub anondit holo joa September 30 tarikhe moi yate join korilu Dokmuka thanar osi je parkat probika hisabe আজি আপোনালোকে যেটো পদক্ষেপ ললে ডেনগাঁও প্রেস ক্লাব ডেনগাঁও প্রেস ক্লাবৰ সাংবাদিক বন্ধুসকলে যেটো পদক্ষেপ ললে তাৰ মই নথৈ আনন্দিত হৈছোঁ যে আপোনালোকে থানাৰ চৌহদত এটা বৃক্ষৰোপণ কাৰ্যসূচী সম্পন্ন কৰিলে আৰু আপোনালোকলৈ কৃতজ্ঞতা থাকিলে ভৱিষ্যতৰ দিনতো যাতে আমি ইয়াতে একেলগে আমি এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক আগবঢ়াই নিব পাৰোঁ ৰাইজলৈ সেইটো অনুৰোধ থাকিল আৰু আপোনালোকক বিশেষতে ক'ব পাই সুবিধা পাই ক'বলৈ ভাল পাইছোঁ যে এটা আমাৰ অঞ্চলত গাঁও বিশেষকৈ গাঁৱলীয়া অঞ্চলত এটা মানে উৰা বাতৰি ওলাইছে যে খোপা ধৰা এই খোপা ধৰা উৰা বাতৰিটোৰ কাৰণে আমাৰ গাঁৱৰ সকলো সমাজসেৱক নাগৰিক কমিটি গাঁওবুঢ়া আৰু নানান ধৰণৰ সংগঠন আছে সকলোবিলাক সচেতন হ'ব লাগে যে গাঁৱত এজন মানুহ অচিনাকি মানুহ দেখা পালে যে খোপা ধৰা হ'ব সেই বস্তুটো ৰিউমাৰটো উলিয়াব নালাগে এইটো আপোনালোকে তাক প্ৰচাৰ কৰি দিব আৰু ৰাইজক অনুৰোধ জনাইছোঁ আপোনালোকৰ মাধ্যমৰ যোগে যাতে তেনেকুৱা ধৰণৰ কোনো অপ্ৰীতিকৰ ঘটনা সৃষ্টি নহয় আৰু আমাক যদি গাঁৱৰ কোনো সংগঠন বা বিডিপি গাঁওবুঢ়া অন্য সংগঠনবিলাকে যদি তেনেকুৱা ধৰণৰ কিবা সন্দেহ হয় তেতিয়াহ'লে তৎক্ষণাতভাৱে আমাক অৱগত কৰিব আমি যি কৰিব লাগে কৰিম ইতিমধ্যে এই সংক্ৰান্তে আমি গাঁৱে গাঁৱে এটা এৱাৰনেছ প্ৰগ্ৰাম এটা কৰিছোঁৱেই আৰু আপোনালোকৰ সহযোগত আৰু কৰিবলৈ আগবাঢ়ি যাম গতিকে যাতে ৰাইজ সচেতন হ'ব লাগে আৰু এইবিলাক উৰা বাতৰিত বিশ্বাস কৰিব নালাগে আপোনালোকৰ চেনেলৰ যোগেদি মই ৰাইজলৈ কাতৰ অনুৰোধ জনাইছোঁ ধন্যবাদ